এগৰাকী ৰোগীক লৈ বিশ্বনাথত হৈছে। পৰিয়ালৰ মতে মৃত্যু হোৱা ৰোগীগৰাকী হঠাৎ জি উঠিল। সৎকাৰৰ যুঁজা কৰিছিল পৰিয়ালে। সৎকাৰৰ যুঁজা কৰাৰ সময়তে হঠাৎ মহিলাগৰাকী জীৱিত হৈ থকা বুলি গম পালে পৰিয়ালে। ঘৰতো মানে ৰাতি 2টা বজাত মান ৰেফাৰ দিছিলে মোক, তাৰপিছত তেজপুৰ তুমি কি, তাৰপিছত 2টাৰ পৰা বৰষুণ ছাৰ ওচৰত যোৱা ধৰিব কৰিলে তুমি তেওঁক লৈ যোৱা, ইমানে কৰা তোমাক ৰেফাৰ দিলোঁ মই, তাৰ মুখলৈ গুচি আহিলে মোক ধৰিব ক'লে ওচৰত যোৱা নাই, মোৰ ওচৰত ইমান উৎপাত কৰি আছে, পূৰা উৎপাত মানে হুলস্থুল কৰি আছে, গোটেই মানুহ উঠি চাই আছে, গোটেই মানুহ হুলস্থুল ধৰিব পৰা চবেই চাই আছে, মই অকল খৰীয়া অকলে এই কৰিব পাৰিম, তাক তাকে মই চম্লাম নে কাক ফোন কৰিম নে কি কৰোঁ, তাৰপিছত ফোন কৰিব নোৱাৰোঁ, ফোন তিনি চাৰিবাৰ পেলাইছে, মই ৰখিব পৰা নাই, যেনে ৰখাই আছো ধৰিছোঁ ৰখাই আছোঁ, ফোন কৰিব পৰা নাই, তাকো মই ঘৰত ফোন কৰিছোঁ। মানে তোৰ ডেট বুলি কোনে কৈছিলে? ডেট আমাৰ দেউতা কৈছিল, তাৰ বাপেক কৈছিলে, আছিলে মই আছিলোঁ। মেডিকেলত ভৰ্তি আছিলে? ভৰ্তি আমি ৰাতি ওলালোঁ তাৰ ভিতৰৰ পৰা, ওলাই আমি বাহিৰত থ'লোঁ ষ্টলত, গোটেই কাপোৰ খামি ল'লোঁ। ডেট বুলি কোনে ঘোষণা কৰিলে? বোলে মানে আমি নিয়ে চাইছোঁ, মই চাইছোঁ বাপেক খৰুবৰ চাইছে, খৰুবৰ চাইছে, খৰুবৰ চেক কৰিলে নাই। ডক্টৰটো ঘোষণা কৰিছে নে নাই কৰা? ডক্টৰটো কৰা নাই, ডক্টৰ মই অহাই নাই, ডক্টৰ ডক্টৰ অহা নাই, নাই ৰাতি মোক 2টামান বজাতে কয় যেতিয়া বৰষুণ পৰা দিছিলে, তেওঁ মানে হুলস্থুল কৰোঁতে মানে ডক্টৰ গৈ পিনে কয় তুমি লৈ যোৱা, তুমি গ'লা। সৎকাৰৰ পৰিৱৰ্তে লগে লগে মহিলাগৰাকীক নিয়া হ'ল চিকিৎসালয়লৈ, কিন্তু চিকিৎসকে মৃত ঘোষণা কৰিলে মহিলাগৰাকীক। খবৰ অনুসৰি দেওবাৰে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল এই মহিলাগৰাকীক। মহিলাগৰাকীৰ নাম চুমি ভূঞা। গুৰুতৰভাৱে অসুস্থ মহিলাগৰাকীক হঠাৎ চিকিৎসালয়ৰ পৰা অন্তৰ্ধান হৈ পৰিল পুৱতি নিশা। চিকিৎসকে তেজপুৰ মেডিকেল কলেজলৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰিছিল মহিলাগৰাকীক, কিন্তু অভিযোগ অনুসৰি পৰিয়ালৰ লোকে মহিলাগৰাকীৰ মৃত্যু হোৱা বুলি অনুমান কৰি পুৱতি নিশা চিকিৎসকক নজনোৱাকৈ ঘৰলৈ লৈ আনে ৰোগীগৰাকীক। পুৱা ঘটনাটো গম পোৱাৰ পাছতেই চিকিৎসালয় কৰ্তৃপক্ষ আৰক্ষীক অৱগত কৰে, কিন্তু চিকিৎসালয়ৰ পৰা মনে মনে লৈ যোৱা চমি ভূঞা পুনৰ দিনৰ ভাগত চিকিৎসালয়লৈ লৈ আনে পৰিয়ালে, আৰু অৱশেষত মৃত ঘোষণা কৰে চিকিৎসকে। হয় একচুৱেলি কথাটো মানে শনিবাৰে তেওঁক এডমিট কৰা হৈছিলে, ভিৰ গাঁৱৰ আছিলে চুমি ভূঞা, শনিবাৰে এডমিট কৰিছিলে 2টা বজাত, তাৰপিছত কালি ৰাতি কেছটো একচুৱেলি ট্ৰিটমেণ্ট কৰাৰ পিছত কালি যেতিয়া দেখিছে ইয়াত ভাল হোৱাৰ সম্ভাৱনা ইমান নাই, ৰাতি ৰেফাৰ কৰিছিলে, আৰু ৰেফাৰ কৰাৰ পিছতে তেওঁলোকে মনে মনে হস্পিটেলৰ পৰা পলাই গুচি গৈছিলে, এবছকণ্ডেড হৈছিলে, আৰু আমাৰ ফালৰ পৰা আমি এবছকণ্ডেড যে হৈছে সেইটো পুলিচক আমি ইনফৰ্মেশ্যন অলৰেডি আমাৰ দিয়া হৈছে, কিন্তু মৰ্ণিং আৱাৰ্ছত আকৌ তেওঁলোকে অপিডি আৱাৰ্ছত তেওঁলোকে ব্ৰডডেড হিচাপে কেছটো আমাৰ হস্পিটেললৈ লৈ আহিছিলে। বিশ্বনাথৰ এই ঘটনাই এতিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। প্ৰশ্ন উত্থাপন হৈছে যে কাৰ ভুলৰ বাবে মহিলাগৰাকীৰ মৃত্যু হ'ল। বিশ্বনাথৰ পৰা চয়নিকাৰ প্ৰতিবেদন, টাইম 8।